আজি মই লাউৰ পাতৰ চাটনি বনাম সয়া বইল কৰি ললো লাউৰ পাতখিনি তো এতিয়া বইল পাতখিনি আপোনাৰ পটাত পিছিম পিছি চাটনিখিনি বনাম ইয়াতে মই চাটনিখিনি লগত আপোনাৰ নহৰু দিছো আৰু আপোনাৰ কেঁচা জলকীয়া আৰু আপোনাৰ সোৱাদ অনুসৰি নিমখ এতিয়া মই পিছি লওঁ তাৰপিছত মই আপোনালোকক চাটনিখিনি দেখাই আছোঁ এয়া আমাৰ চাটনিটো যিহেতু ৰেডি হৈ গ'ল পিছামৰ হৈ গ'ল অলৰেডি আৰু এয়া মই নেমু এপিচ লৈ লৈছোঁ কাটি কেনে এনেকৈ মই চাটনিখিনি দিম আপোনালোকে নেমু নোহোৱাকৈও দিব পাৰে বনাব পাৰে কোনো প্ৰব্লেম নাইকিয়া মই অলপ টেঙাটো খাই ভাল পাওঁ সেইটো কাৰণে নেমুটো চেপি ইয়াতে দিম ফাইনেলি এতিয়া আমাৰ চাটনিখিনি ৰেডি হৈ গ'ল চ' এতিয়া আমি চাটনিখিনি খাব পৰাকৈ ৰেডি হৈ গ'ল চ' ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ থেংক ইউ